আজি আমি যিসকল মাতৃক সন্মান জনাইছো তেখেতসকলৰ প্ৰবল সাহস আৰু প্ৰেৰণা নাথাকিলে অসমে কেতিয়াও এনে ধৰণৰ খেলুৱৈ আৰু সুসন্তান লাভ নকৰিলেহেঁতেন। আজি এই মুহূৰ্তত জিজাবাই বঁটাৰে সন্মানিত মই প্ৰত্যেকগৰাকী আই মাতৃক আকৌ এবাৰ শ্ৰদ্ধা নিবেদন কৰিছো। পশ্চিমীয়া সভ্যতাত পিতা আৰু মাতাক স্বীকৃতি দিয়া নহয়। 16 বছৰ বয়সতে ল'ৰা ছোৱালী প্ৰাপ্তবয়স্ক হৈ যোৱাৰ পিছত পশ্চিমীয়া সভ্যতাই তেওঁলোকক এক প্ৰকাৰে দূৰলৈ ঠেলি পঠিয়ায়। কিন্তু আমাৰ বাবে পিতৃ মাতৃৰ লগত আমাৰ সম্পৰ্ক জীৱন জোৰা আৰু মৃত্যুৰ পিছতো আদ্য শ্ৰাদ্ধৰ জৰিয়তে পিণ্ডৰ জৰিয়তে আমি পিতৃ মাতৃয়ে আমাৰ প্ৰতি অহা কৰি অহা কৃতজ্ঞতাক সদায় আমি সন্মান জনাম। পিতৃ মাতৃক যি সন্তানে সন্মান জনায়, পিতৃ মাতৃৰ পৰা যি সন্তানে আশীৰ্বাদ লাভ কৰিব পাৰে আৰু জীৱনত যি সন্তানৰ পৰা পিতৃ মাতৃয়ে কেতিয়াও কষ্ট নাপায় তেনে সন্তান হিমালয়ৰ সৰ্বোচ্চ শিখৰত উপনীত হ'ব পাৰে তাক মই বিশ্বাস কৰো, তাক আমাৰ সভ্যতাই বিশ্বাস কৰে। মই আশা কৰো যে আমাৰ প্ৰতিগৰাকী উদীয়মান খেলুৱৈ, সাংস্কৃতিক কৰ্মী বা ছাত্ৰ ছাত্ৰী সকলোৱে যদি জীৱনকালত পিতৃ মাতৃৰ সপোন পূৰণ কৰাৰ বাবে প্ৰচেষ্টা কৰে, তেওঁলোকক যদি কেতিয়াও সমাজত কেতিয়াও হেয় প্ৰতিপন্ন নকৰে, জীৱনৰ শেষ মুহূৰ্তলৈ পিতৃ মাতৃৰ সেৱা কৰে, তেওঁলোকৰ আশীৰ্বাদৰ চক্ৰ ছায়াই আমাক হিমালয়ৰ সৰ্বোচ্চ শিখৰত উপনীত কৰিব। পুনৰ এবাৰ মই ক্ৰীড়া ভাৰতীৰ এই সুন্দৰ প্ৰচেষ্টাক ধন্যবাদ জনাইছো আৰু আকৌ এবাৰ আটাইকেইগৰাকী মহিষী মাতৃ আৰু তেওঁলোকৰ ৰত্নগৰ্ভা আটাইকেইগৰাকী সন্তানৰ ভৱিষ্যত উজ্জ্বল কামনা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো।